নমস্কাৰ মিনিটা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ পূজাৰ বন্ধত ঘৰলৈ, আৰু এতিয়া ঘৰত আজি যিহেতু মহাষ্টমী আৰু মহাষ্টমীত মই আজি চাকি জ্বলাবলৈ ওলাইছোঁ, আৰু আপোনালোককো আমাৰ গাঁৱৰ পূজাখনো কেনেকুৱা আপোনালোকক দেখাম, কাৰণ আপোনালোকে মোৰ গাঁওখনৰ পূজাটো দেখা নাই। আজি আমাক আপোনালোকক দেখাম মই, গতিকে চাই থাকিব। লগত মোৰ এয়া ভতিজা, ভতিজাজনী ওলাইছে মোৰ লগত সাজি কাচি, ধুনীয়াকৈ ফ্ৰক এটা পিন্ধি লৈছে তাই, আৰু মই ভিডিঅ' কৰিম বুলি জানি পিনি তাই মোৰ কোলাত উঠি দিছে। হেল্ল' কৈ দিয়া, হেল্ল' কৈ দিয়াচোন, সেয়া গতিকে চাই থাকিব, আমাৰ পূজাখন দেখাম আপোনালোকক। মোৰ জা লগতে ভতিজা খোজকাঢ়ি আহি আছোঁ, আমি যিহেতু গাঁৱৰ ওচৰতে হয় পূজাখন, গতিকে খোজকাঢ়ি আহিছোঁ। আমাৰ গাঁৱৰ ৰাস্তা আপোনালোকক দেখাম বাৰু। এয়া আমি চাকি জ্বলাই হৈ গ'ল, আৰু চাকি জ্বলোৱাখিনি আপোনালোকক দেখাব পৰা নাই, যিহেতু দেখিছে কিমান ভিৰ, তাতে কেমেৰা কৰা সম্ভৱ নহয়, গতিকে বাকী আপোনালোকৰ যিখিনি আমাৰ বাহিৰৰ পৰিৱেশ সেইখিনি অলপ দেখাই দিছোঁ। আৰু এতিয়া আমি ঘৰলৈ যাবলৈ ওলাই আহিছোঁ, যিহেতু এইখন পূজা নেশ্যনেল হাইৱে কাষতে হয় আমাৰ লাহোৱালৰ, গতিকে অকণমান দেখাই দিছোঁ আৰু। আৰু পূজা চাই আহি আমি এতিয়া ইয়াতে খাবলৈ সোমালোঁ, যিহেতু ৰাতিপুৱা একো নোখোৱাকৈ আহিছোঁ, ইয়াতে আমি পৰঠা খাম বুলি ভাবিছোঁ, এতিয়া কি পাওঁ। এয়া আমি পৰঠা লৈছোঁ গোটেইখিনিয়ে খাম বুলি, খাবলৈ কিন্তু টেষ্টি আছিলে, মইতোটো ভইচৰ পৰা পাছতে কৰিছোঁ, খাবলৈ খুব ভাল আছিলে। পৰঠা মানে ডাঙৰ ডাঙৰ পুৰি দুখন দিছে আৰু, সিহঁতি সেইটো তাকে পৰঠা বুলি কৈছে। আৰু এয়া আমি পূজা চাই এতিয়া আকৌ সোমাই আহিলোঁ গাঁৱৰ ভিতৰলৈ, আৰু আজি আমি ঘৰত গৈ মই কি কৰোঁ আপোনালোকে চাই থাকিব। আজি হাঁহৰ, আজি হাঁহ খাম যিহেতু পূজা, গতিকে হাঁহ বনোৱাখিনি আপোনালোক দেখাম, লগতে বাকীখিনি দেখাম। এয়া হাঁহ কটা হৈয়ে গ'ল, মই গোটেইখিনি পাছতে গম পাইছোঁ যে হাঁহ কাটি শেষেই হ'ল, তথাপিতো অকণমান দেখাই দিছোঁ। আৰু এতিয়া মই খৰিত বনাম মাংস, আৰু এইটো আছিলে আমাৰ আগৰ মাটি চৌকা, কিন্তু এইটো নতুনকৈ লৈছে চৌকাটো, কিন্তু এইটো চৌকাত বনাবলৈ ভাল লাগে, যিহেতু মূঢ়াডালে ধুনীয়াকৈ বহি ইয়াতে বনাব পাৰি, মোৰ কাৰণে সুবিধা হৈছে আৰু। আৰু ইয়াত পিঁয়াজ দিলোঁ, কিন্তু পোহৰটো অকণমান কম পাব, যিহেতু পোহৰটো খুব কমেই আছে এইটো ৰুমত।
আৰু মই আদা নহৰু দিলোঁ, লগতে জিয়া ধনিয়াও দিলোঁ। গোটেইখিনি মই দেখাব পৰা নাই যিহেতু মই এতিয়া কেমেৰাটো নিজে হাতে ধৰিব লগা হৈছে আৰু জুইত বনাইছোঁ, যিহেতু জুইত বনোৱাৰ লগে লগে জানেই জুই তাপটো কেনেকুৱা, চকুত আহি ধৰে, গতিকে সব সময়তে কিবাটো কৰিব পৰা নাই। মই ইয়াতে আদা নহৰু জিৰা ধনিয়া গোটেইখিনি দিলোঁ আৰু যিহেতু নিজৰ ঘৰৰ হাঁহ বহুত তেল ওলাইছে, কিমান তেল ওলাইছে আপোনালোকে ধৰিব পাৰিছে আৰু। আৰু তেলখিনি ওলোৱাৰ পাছতহে মই এয়া হালধি দিছোঁ আৰু হালধি দিয়াৰ পাছত যিখিনি গৰম মছলা শুকান গৰম মছলা যিখিনি আছিলে সেইখিনিও দিলোঁ। সেইখিনি আপোনালোকে দেখাব পৰা নাই কেমেৰাটো নিজে কৰাৰ কাৰণে। আৰু এয়া আলুখিনি দি দিলোঁ, বহুত তেল ওলাইছে হাঁহটো, যিহেতু ঘৰৰ হাঁহ পূৰা তেল ভৰ্তিকৈ ওলাইছে একদম। আৰু এইয়া হ'লেই মোৰ হাঁহ গোটেইখিনি নেদেখালোঁ আৰু অলপ চটকাত।